सो गुड इवनिंग, गुड आफ्टरनून। आज का सोलुंग फेस्टिवल जो पीलाबारी में हम लोग आज आदि मिसिंग बांड कबांग का बैनर में आज हम लोग ऑर्गेनाइज हो रहा है। ये सोलुंग फेस्टिवल को असम में हमारा आदि और मिसिंग एक ही भाई है, एक ही हम लोग ब्लड है। तो हमारा सोलुंग आदि का जो सोलुंग उत्सव भाई जो फेस्टिवल है उसको हम लोग हमारा मिसिंग भाई लोग को हमारा मिसिंग भैया लोग को ना मेरा मिसिंग पिता लोग को ये सोलुंग फेस्टिवल क्या है ये हम लोग इसलिए हम लोग पीलाबारी में आए। साथ में हम ये बताना चाहते हैं सोलुंग फेस्टिवल ऐसा फेस्टिवल है, बेसिकली ये हमारा एग्रीकल्चर फेस्टिवल है। हमारा एग्रीकल्चर हमारा बस्ती में हमारा बम्पर क्रॉप्शन होना है, हमारा बम्पर हमारा फूड ग्रेन होना है। हम सब ये सोलुंग मना करके हमारा बीमार उमार हजार नहीं होना है। हमारे जैसे कि मेथुन ऐसो, जैसे कि हमारा घावरी एग, जैसे कि मुर्गी, ये सब बीमार उमार नहीं होना है बोल के ये सोलुंग पूजा को हम लोग आदि लोग और मिसी लोग मनाता है। थैंक यू वेरी मच। যিহেতু পূৰ্বপুৰুষৰ পৰা আদি আৰু মিচিং অৰুণাচলত আদি অসমত মিচিং, যিহেতু আমি এটা বাপেক মাকৰে এটা আমি পুত্ৰ, সেইবুলি আজি আমি বিভিন্ন এই পলিটিকেল ডিমাৰ্কেশ্যনৰ কাৰণে আজি যাতে অৰুণাচলত থাকি গ'ল আমি অসমত থাকি গ'লোঁ। সেই আমাৰ যোনখিনি আমাৰ আদি আৰু মিচিঙৰ আমাৰ কালচাৰ এইখিনি আজি আমি প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে আমি বিভিন্ন জেগাত যোৱাবাৰ আমি তেজপুৰত আমি বালিপাৰাত আমি চলুং উদযাপন কৰিছোঁ, অৰুণাচলত আমাৰ মিচিঙৰ আলি আই লিগাংটো উদযাপন কৰে। এনেকৈ আমাৰ যোনখিনি আমাৰ ভাই ককায়ৰ সম্বন্ধ এইখিনি দীৰ্ঘদিনে আমি মানে জীয়াই থাকিবৰ কাৰণে আমি বিভিন্ন জেগাত এই চলুং উৎসৱটো আমি মানে কৰিছোঁ। যিহেতু এই উৎসৱটোক আদি মিচিং বানে কেবাং বুলি আমাৰ এটা মহাসভা আছে, আমাৰ মিচিং বানে কেবাং আৰু আদি বানে কেবাঙৰ নেতৃত্বত টাকা মিচিং পৰিণ কেবাং, মিচিং বানে কেবাং আৰু MMK TMMK বিভিন্ন আমাৰ জাতি জনগোষ্ঠীক লৈ ইয়াত আজি আমি চলুং প্ৰগ্ৰামখন উদযাপন কৰিছোঁ কিলবাৰী এই জনজাতি হাইস্কুল খেলপথাৰত। ইয়াত আমাৰ উপস্থিত আছিল আজি আমাৰ প্ৰাক্তন অসম সাহিত্য সভাৰ সম্পাদক আমাৰ ডক্টৰ নহেন্দ্ৰ প্ৰধান ছাৰ চিফ গেষ্টকে ইয়াত উপস্থিত আছিল। তাৰ পাছত অৰুণাচলৰ পৰা আমাৰ প্ৰাক্তন সাংসদ নিনং ইৰিং এতিয়া MLA নিনং ইৰিং চাবো উপস্থিত আছিল অৰুণাচলৰ পৰা, আৰু বিভিন্ন আমাৰ গণ্যমান্য ব্যক্তি ইয়াত উপস্থিত আছে। তো এইখিনি আমি আজি এই ইয়াত উদযাপন কৰি ধুনীয়াকৈ মানুহ যিহেতু আমি আপোনালোকে চাই আছে ইয়াত হৈছে মানুহ, ইয়াত কমচে কম 10-15 হাজাৰ মানুহ গেডাৰিং হৈছে। তো ৰাতি প্ৰগ্ৰাম এটা আছে আমাৰ ইয়াত কালচাৰেল প্ৰগ্ৰাম এটা আছে, মানুহ নিশ্চয় গেডাৰিং।